অসম চৰকাৰৰ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং বিভাগৰ সচিব কৈলাশ কাৰ্তিক ডাঙৰীয়াই পাব্লিক হেল্থ ইঞ্জিনিয়াৰিঙৰ মুখ্য অভিযন্তা গৰাকীলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে অসমত যি জে জে এম আঁচনি ৰূপায়ণ কাম চলি আছে কেন্দ্ৰীয় চৰকাৰৰ ফ্লেগশ্বিপ প্ৰগ্ৰেমৰ অধীনত কিন্তু দুহেজাৰ একৈছ বাইছ চনতে সেই আঁচনিখন অসমত আৰম্ভ হৈছিল আৰু অসমত যি তেষষ্ঠি লাখ পষষ্ঠি হাজাৰটা পৰিয়াল আছে মুদী ডাঙৰীয়া এটা শ্লোগান আছিল যে ঘৰ ঘৰ মে জল এতিয়া অসমত সেই আঁচনিখনৰ বৰ্তমান যিটো অৱস্থা এতিয়া লাহেকে অসমৰ ৰাইজে ক'ব যে চাৰিওফালে নলেই নল কিন্তু ক'তো নাই জল এতিয়া ঘৰ ঘৰ মে নল হৈ গ'ল কিন্তু জল আৰু নহয় জল হ'ব নোৱাৰে আৰু এই যিখন পত্ৰ সচিবগৰাকীয়ে দিছে হয়তো আপোনালোকৰ লগত আছে পত্ৰখন অত্যন্ত ভয়ংকৰ এখন পত্ৰ অসম চৰকাৰৰ সচিবে ইঞ্জিনিয়াৰলৈ লিখিছে চিফ ইঞ্জিনিয়াৰ ইয়াত মাত্ৰ মই দুটামান শব্দ আপোনালোকক শুনাই দিছো ইণ্ডিকেটিং পটেঞ্চিয়েল লেপছ ইন বজেক্ট মেনেজমেণ্ট এণ্ড কোৱালিটি ইঞ্চুৰেঞ্চ আপুনি শব্দকেইটা চাব পটেঞ্চিয়েল লেপছ অত্যন্ত বিসংগতিপূৰ্ণ ভাৱে এই প্ৰজেক্টবিলাক ৰূপায়ণ কৰা হৈছে বুলি আমি কংগ্ৰেছ দলে কোৱা নাই অসম চৰকাৰৰ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিঙৰ সচিবে কৈছে যে পটেঞ্চিয়েল লেব ইন প্ৰজেক্ট মেনেজমেণ্ট এণ্ড কোৱালিটি এচুৱেঞ্চ অৰ্থাৎ ইয়াত ব্যৱহাৰ কৰা প্ৰত্যেকটো পাইপৰ কথাই কওক বিভিন্ন ব্যৱহাৰ হোৱা যিখিনি সামগ্ৰীৰ কথা কওক তাৰ কোৱালিটি সম্পৰ্কত আৰু তাৰ মানদণ্ড সম্পৰ্কত ব্যাপকে বিসংগতি হোৱা বুলি পেলাই পত্ৰখনত উল্লেখ কৰা হৈছে তাৰপাছত কৈছে প'ৰ অভাৰচাইড বাই দ্য থাৰ্ড পাৰ্টি ইনস্পেকশ্যন এজেঞ্চিছ যিসকলক ইনস্পেকশ্যনৰ দায়িত্ব দিয়া হৈছিলে এইটো কিমান সাংঘাটিক কথা আপোনালোকে চাব যাক এই প্ৰজেক্টটো প্ৰপাৰলি ইমপ্লিমেণ্টেশ্যন হৈছে নে নাই যাক ইনস্পেকশ্যনৰ দায়িত্ব দিয়া হৈছিলে তেওঁলোকেও এই যে পটেঞ্চিয়েল লেবছ আছে এইটো অভাৰলুক কৰিছে বুলি কৈছে অৰ্থাৎ সেইবিলাক গুৰুত্ব দিয়া নাছিলে বিল আদায় কৰি দিয়াত তেওঁলোকে ৰিপৰ্ট চাবমিট কৰিছিলে তাৰপাছত কৈছে মই আপোনাক আগতে চিঠিখন পঢ়ি দিছো চিঠিখন গোটেইখন মই নপঢ়ো দুই পিছটা চিঠি মাত্ৰ মই চাৰিটা লাইন পঢ়ি দিছো ইয়াৰ তাৎপৰ্য যাতে অসমৰ ৰাইজে উপলব্ধি কৰিব পাৰে দীজন ফৰ ডেভিয়েচন ফ্ৰম দ্য প্ৰজেক্ট প্লেনছ অৰ্থাৎ যিটো ডি পি আৰ প্ৰস্তুত কৰা হৈছিলে যিটো ডি পি আৰ গভৰ্ণমেণ্টে চেংচন কৰিছিলে তাৰপৰা কণ্ট্ৰেক্টৰে বা কোনোবা বিজেপি মন্ত্ৰী পালি নেতা নেতাই প্ৰজেক্টটোৰ কাঠামতো পৰিৱৰ্তন কৰিছে বুলি কৈছে ডেভিয়েচন অফ দ্য এইটো চাব কিন্তু কথাবিলাক তাৰপিছত কৈছে এছেং দ্য কুৱালিটি এণ্ড কুৱান্টিটি অৱ ৱৰ্ক ডেলিভাৰ্ড কোৱালিটি আৰু কুৱান্টিটি এতিয়া এতিয়া কিছুমান প্ৰজেক্ট ছিক্সটি পাৰ্চেণ্ট হৈ গ'ল ক'ৰবাত হাণ্ড্ৰেড পাৰ্চেণ্টো হৈছে প্ৰজেক্ট কমপ্লিট এতিয়া চৰকাৰে কৈছে নহয় ইয়াত ডেভিয়েচন হৈছে ইয়াত কোৱালিটি আৰু কুৱান্টিটিত কম্প্ৰমাইজ কৰা হৈছে আৰু ইয়াত প্ৰজেক্ট মেনেজমেণ্ট আৰু কোৱালিটি ইঞ্চুৰেঞ্চত পটেঞ্চিয়েল লেপচ হৈছে আৰু সেইকাৰণে কি ক'লে যে পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত সকলো কাম কাজ বন্ধ কৰি দিয়া হৈছে এতিয়া গাঁৱে গাঁৱে এইটো ওলাইছে আগতে আছিলে জে জে এম মানে কি জল জীৱন মিছন এতিয়া মানুহে কৈ আছে গাঁৱত জয়ন্ত জেপদ মণি জে জে এম মানে মই বুজি পোৱা নাছিলো যে জয়ন্তৰ জেপদ মানি মানে কি বহুত ঠিকাদাৰে মোক আহি লগ কৰিছিলে যে আমি বিল পোৱা নাই তেতিয়া মই তেওঁলোকৰ পৰা যেতিয়া কথাবিলাক বুজিবলৈ চেষ্টা কৰিলো যে চৰকাৰে যে এনেকে এখন চিঠি দিবলগীয়া হৈছে আপোনালোকে ক'ত ভুল কৰিছে আপোনালোকে কেলে ভুল কৰিছে কি কাৰণে চৰকাৰে কাম বন্ধ কৰিবলগীয়া হৈছে এতিয়া ঠিকাদাৰে কৈছে যে আমাৰ কোনো উপায় নাই কামটো লোৱাৰ আগত আঠ পাৰ্চেণ্টৰ পৰা পোন্ধৰ পাৰ্চেণ্টলৈকে আমি কমিশ্যন দিবলগীয়া হৈছে কামটো লোৱাৰ আগত এইট পাৰ্চেণ্টৰ পৰা ফিফটিন পাৰ্চেণ্ট কমিশ্যন অৰ্থাৎ দুই কোটি টকাৰ যদি আপুনি কাম লয় তেতিয়া অতি কমেও ষোল্ল লাখ টকা আপুনি মন্ত্ৰী সন্ত্ৰী আনকি বাজপেয়ী ভৱনত টু পাৰ্চেণ্ট দিয়া বুলি কৈছে তেওঁলোকে ঠিকেতাবিলাকেতো নাম ক'বলৈ মোক মই কৈ দিলে তেওঁলোকৰ বিপদ হ'ব আৰু কাম ল'বৰ কাৰণে ফাইভ পাৰ্চেণ্ট আপোনাৰ যিটো যিটো প্ৰচিডিঅ'ৰ আপুনি বেংক গেৰাণ্টি দিব লাগে কিবা দিব লাগে যিটো কণ্ট্ৰেক্টৰবিলাকে সদায় চব কামতে দিব লাগে এফালে পোন্ধৰ পাৰ্চেণ্ট এফালে পাঁচ পাৰ্চেণ্ট কামটো ধৰক দুই কোটিৰ তাৰমানে চল্লিশ লাখ টকা এটা তেওঁ আগতীয়াকে দি দিল এতিয়া যিবিলাক মানুহে কামটো আৱণ্টন কৰাৰ কৰ্তৃত্ব আছিলে সেইটো আমাৰ অসমীয়া ভাষাটো এটা কথা আছে যে খাই কাৰ খলা ডালত উঠিল কাঠি চেলেকাৰ মৰণ মিল কাৰণ তেওঁলোকেতো পোন্ধৰ পাৰ্চেণ্ট আঠ পাৰ্চেণ্ট খাই ললে এতিয়া ঠিকাদাৰে সেই আঠ পাৰ্চেণ্টৰ পৰা পোন্ধৰ পাৰ্চেণ্ট পইচাখিনিক এডজাষ্ট কৰিবলৈ যাওঁতে কোৱালিটি কুৱান্টিটি চবতে কম্প্ৰমাইজ হ'ল আৰু চৰকাৰে নিজেই কৈছে যে ইনস্পেকশ্যন পাৰ্টিটোও কম্প্ৰমাইজ কৰিলে গতিকে এতিয়া ঘৰ ঘৰ মে যি জলৰ কথা আছিলে এতিয়া এইটো ইলেকশ্যনৰ সময়ত আপোনালোকক মই দেখাই দিম তথ্য ভিত্তিক দেখাই দিম ঘৰ ঘৰমে নল থাকিব নল থাকিব নলৰু কোৱালিটীৰ কথা হৈছে ইয়াত সেইকাৰণে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছো যে আঠ পাৰ্চেণ্টৰ পৰা পোন্ধৰ পাৰ্চেণ্ট টকা খাই পেলাই জে জে মোৰ আঁচনিখন ধ্বংস কৰাৰ যিটো ষড়যন্ত্ৰ তাত যদি আপুনি জড়িত নাই এই টকাৰ অংশ যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া হাতত লগা নাই মই আপোনাক এই গোটেই হাজাৰ হাজাৰ কোটি টকাৰ এই কামটোত চি বি আই এনকুৱাৰী দিবৰ কাৰণে দাবী জনাইছো আপুনি অসমৰ ৰাইজৰ আগত নিজকে ধোৱা তুলসীৰ পাত বুলি প্ৰমাণ কৰিবলৈ হ'লে ছিক্সটি ফ'ৰ পইণ্ট থাৰ্টি ফাইভ লাখ মানুহৰ জীৱনৰ জল আৰু জীৱন আঁচনিখন অত্যন্ত ভাল আঁচনি বুলি আমি ক'ম অত্যন্ত অসমৰ কাৰণে প্ৰয়োজনীয় আছিল কাৰণ ষাঠি শতাংশ বেমাৰে পানীৰ কাৰণে হয় বিশুদ্ধ খোৱা পানীৰ অভাৱতে ষাঠি শতাংশ বেমাৰ হয় এই গোটেই তেষষ্ঠি দশমিক পয়ত্ৰিশ লাখ মানুহৰ এতিয়া মাত্ৰ টেন পইণ্ট ছেভেন ফাইভ পাৰ্চেণ্ট মানুহে পাইপেৰে ঘৰত পানী যোগান পাই আছে ছিক্স পইণ্ট ছিক্স ছেভেন লাখ এতিয়া অসমত আমাৰ চৰকাৰৰ দিনৰ পৰাই গতিকে এতিয়া বিজেপিয়ে ক'ব যে কংগ্ৰেছে কি কৰিছিল আমি কৰিব পৰা নাছিলো আপোনালোকে বিজেপি অসমত চৰকাৰ থাকোঁতে এই আঁচনিখন কৰি সকলোকে পানী যোগানৰ আপোনালোকে দায়িত্ব লৈছিলে বাটে বাটে চাইনবোৰ্ড বাটে বাটে চাইন বোৰ্ড ঘৰে ঘৰে জল ঘৰে ঘৰে জল এতিয়া ঘৰে ঘৰে নল ঘৰে ঘৰে নল চলি আছে জল মানুহে খাবলৈ নাপায় কোৱালিটি কোৱাণ্টিটিৰ ওপৰত আপোনালোকে যিটো সন্দেহ প্ৰকাশ কৰিছে এইটোত মানুহে এতিয়া ভয়ংকৰ এটা যন্ত্ৰণাত ভুগি আছে লগতে ঠিকাদাৰসকল এতিয়া ঠিকাদাৰবিলাকেও এই যে কাম বন্ধ কৰি দিয়ে বিসকল কোন থলুৱা আমাৰ হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কয় থলুৱা লগত তেখেত আছে খিলঞ্জীয়া লগত তেখেত আছে থলগিৰিৰ লগত তেখেত আছে কেইদিনমানৰ আগতে চাকৰি ৰেগুলাৰ কৰাৰ নামত বিশ হেজাৰ শিক্ষকৰ দৰমহা আধা দৰমহা কৰ্তন কৰি দিলে এতিয়া এই থলুৱা খিলঞ্জীয়া থলগিৰি ঠিকাদাৰসকলৰ আপোনাৰ মন্ত্ৰীয়ে আপোনাৰ নেতা পালি নেতাই আঠ পাৰ্চেণ্টৰ পৰা পোন্ধৰ পাৰ্চেণ্ট খাই ল'লে অফিচাৰে খাই ল'লে এতিয়া ফৰ্টি পাৰ্চেণ্ট ফাণ্ড ৰিলিজ হ'ল এতিয়া বাকী ছিক্সটি পাৰ্চেণ্ট আনটিল ফাৰ্ডাৰ অৰ্ডাৰ এতিয়া কোনো সম্ভাৱনা ইয়াত নাই কাৰণ এই টকা নাহে এই টকা আহিব নোৱাৰে দিল্লীৰ পৰা কালি মুখ্যমন্ত্ৰীয়ে কি কৈছে যে কাম নহ'লে পইচা ঘূৰাই ল'ব লাগিব কাৰণ পইচা পৰি থাকিলে কণী নেপাৰে কালি মুখ্যমন্ত্ৰীয়ে কৈছে এইটো মুখ্যমন্ত্ৰীয়ে মানি লৈছে যে য'ত য'ত পুঁজি আৱণ্টন দিয়া হৈছিলে বিভিন্ন কামৰ কাৰণে বিভিন্ন শিতানত তাত কি কৈছে মুখ্যমন্ত্ৰীয়ে কাম কৰিব পৰা নাই কাৰণে পুঁজিটো মই ঘূৰাই লৈছো মই পইচা পেলাই থম নেকি কণী পাৰিব কাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপুনি মানি ললে যে অসমৰ বিভিন্ন বিভাগ বিলাকক পুঁজি ব্যৱহাৰ কৰিবৰ কাৰণে আপোনাৰ যিটো চৰকাৰী নিয়ন্ত্ৰণ লাগে এখন প্ৰশাসন ব্যৱস্থাক নেতৃত্ব দিবৰ কাৰণে যিটো দক্ষতা লাগে ব্যৱস্থাটোৰ ওপৰত আপোনাৰ নিয়ন্ত্ৰণহীনতা আপোনাৰ দক্ষতাহীনতা আপুনি পইচাৰ কণী নেপাৰে বুলি কৈ স্বীকাৰ কৰিছে আপুনি কি কাৰণত পইচা ঘূৰাই ল'ব বিচাৰিছে আপোনাৰ বিত্তমন্ত্ৰীয়ে কি কৈছে আমি ইউ চি দিব লাগে ইউটিলাইজেশ্যন চাৰ্টিফিকেট দিব লাগে তাৰমানে দ্য ফাৰ্ষ্ট প্ৰায়ৰিটি অব দি ষ্টেট গভমেণ্ট ইজ টু কালেক্ট ইউ চি যদি ইউ চি দিয়াটো আপোনালোকৰ প্ৰায়ৰিটি হয় তে কমপ্লিশ্যন অফ দা ৱৰ্কটো আপোনালোকৰ প্ৰায়ৰিটি কিয় নহয় আৱণ্টিত ধন যিটো আঁচনিৰ বিপৰীতে দিয়া হৈছিলে সেই আঁচনিখন সম্পূৰ্ণ কৰি পেলাই এশ শতাংশ টকা ব্যৱহাৰ কৰা ইউ চিখন দিয়াত আপোনাৰ ব্যৰ্থতা আৰু আপোনাৰ নিয়ন্ত্ৰণহীনতা এইটো আপুনি মানি লৈছে অৰ্থাৎ প্ৰশাসন যন্ত্ৰৰ ওপৰত আপোনাৰ নিয়ন্ত্ৰণ নাই আপুনি এটা বিভাগে আৰু ইয়াৰ কাৰণে সমগ্ৰ ৰাজ্যখনৰ যিটো আন্তঃগাঁথনি যি যি বিষয়বিলাকত আপুনি পইচা ধৰক এখন ইউনিভাৰ্চিটিৰ এটা হোষ্টেলৰ কাৰণে দহ কোটি টকা দিয়া হৈছিল তাত যদি বিছ পাৰ্চেণ্ট পইচা ব্যৱহাৰ হোৱা নাই তাৰমানে হোষ্টেলটোৰ বিছ পাৰ্চেণ্ট ইনকমপ্লিট আৰু আপুনি ইউ চি দিয়াৰ স্বাৰ্থত যদি বিছ পাৰ্চেণ্ট টকাটো ঘূৰাই লয় তেতিয়াহ'লে অনাদি অনন্ত সময়ৰ কাৰণে সেইটো ইনকমপ্লিট হৈ থাকিব আৰ ইউ নট ৰেচপঞ্চিবল ফৰ ডেট আপুনি যে চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰী আপোনাৰ মুখ্য দায়িত্ব কি আপোনাৰ চিফ প্ৰায়ৰিটি কি ইউ চি দিয়া কেন্দ্ৰীয় চৰকাৰক যাতে নেক্সট ইনষ্টলমেণ্টটো উলিয়াই দিব লাগে তাৰ কাৰণে অসমৰ সকলো আঁচনি ধংস হৈ যাওক আজি সেইকাৰণে মই চিবিআই ইনকুৱাৰী কিয় বিচাৰিছোঁ গভমেণ্ট অৱ আছামৰ ছেক্ৰেটেৰীয়ে চীফ ইঞ্জিনিয়াৰক কৈছে যে পটেঞ্চিয়েল লেপচ হৈছে আৰু ইনভেষ্টিগেশ্যন ইনস্পেকশ্যন টিমটোৰ কথা কৈছে যে দে কম্প্ৰমাইজ দে অভাৰলুক দাপন ইনচপেকচন এজেঞ্চিটোৰ বিৰুদ্ধে হৈছে কণ্ট্ৰেক্টৰে কৈছে যে আমি আঠ পাৰ্চেণ্টৰ পৰা পোন্ধৰ পাৰ্চেণ্ট পইচা দি পেলাই কাম লৈছোঁ গতিকে আপুনি অনতি প্ৰলমে এই বিভাগৰ মন্ত্ৰীক আপুনি বখাস্ত কৰক যেতিয়ালৈকে এনকুৱাৰী কমপ্লিট নহয় আৰু মই আজি আপুনি জড়িত বুলি কোৱা নাই কাৰণ আপুনি বহুত কথা নাজানে জন আন ইউটিলাইজ মানি ঘূৰাই ল'বৰ কাৰণে যিদিনা আপোনাক সাংবাদিকে সুধিলে আপুনি ক'লে পইচা ঘূৰাই লৈছে এইটো কি নিউজ হ'ব লাগে পইচা কণী পাৰিব নেকি অসমৰ সংবাদ মাধ্যমে যেতিয়া এটা সঁচা আপোনাৰ ব্যৰ্থতা চৰকাৰী বিষয়াৰ ওপৰত নিয়ন্ত্ৰণহীনতা প্ৰশাসনিক দক্ষতাহীনতা যেতিয়া প্ৰকাশ কৰে তেতিয়া আপুনি সাংবাদিকক ধমকি দিয়ে যে এইটো নিউজ কেনেকৈ হ'ব এইটো নিউজ কিয় নহ'ব অসমৰ নামত আৱণ্টিত পইচা অসমে কিয় ঘূৰাই দিব আপোনাৰ ব্যৰ্থতাৰ কাৰণে আৰু অসমৰ এই যে প্ৰায় পঞ্চাছ লাখ মানুহে যে পানী খাবলৈ নাপাব তাৰ দায়িত্ব কোনে ল'ব সেইকাৰণে মই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হিচাপে আৰু অসম সন্মিলিত মঞ্চ সভাপতি হিচাপে আমি এইটো চি বি আই এনকাৰী বিচাৰিছোঁ আৰু চি বি আই এনকুৱাৰী বিচাৰ ক্ষেত্ৰত যদি মুখ্যমন্ত্ৰীয়ে সহমত প্ৰকাশ নকৰে আমি চি বি আই অফিচলৈকে যাম আমি চি বি আই অফিচলৈকে যাম আমাক সিমান পৰ্যায়লৈকে যোৱালৈকে বাধ্য নকৰিব ইয়াৰ লগত মানুহৰ জীৱন যাপনৰ মানদণ্ড জড়িত হৈ আছে কোনোবাই মিনাৰেল ৱাটাৰ খাই আছে কোনোবাই একুৱাগাৰ্ডৰ পানী খাই আছে আৰু কোনোবাই জল জীৱনৰ পানী খাম বুলি আশা কৰি আছে আপোনাৰ ঘনিষ্ঠ আমি অপবাহি বহি নাথাকো এইখিনিয়ে মোৰ কবলগীয়া জল জীৱনত যিবিলাক কাম টাবিলাকে কমিশ্যন আগতীয়াকে দিবলগীয়া হৈছিলে বুলিও এটা চৰ্চা চলিছিলে কমিশ্যনটো আগতীয়াকে দিলেহে ঠিকাটো পায় চৰ্চা চলিছিলে নহয় এইটো চবেই জানে সকলোৱে জানে কোনেও মুখ খুলি ক'বলৈ সাহস কৰা নাই চি বি আই এনকুৱাৰীলৈ চব ওলাই যাব যে এইট পাৰ্চেণ্টৰ পৰা ফিফটি পাৰ্চেণ্ট কমিশ্যন লোৱাৰ পিছত কাম আৱণ্টন দিয়া হৈছে ইয়াত বিভিন্ন ৰাজনৈতিক দলৰ নেতাকৰ্মী জড়িত আছে ইয়াত সমষ্টিভিত্তিকো বহুতক কমিশ্যন দিবলগীয়া হৈছে কাম কেনেকে ঠিকাদাৰ কৰিব কেনেকে কোৱালিটি মেইনটেইন কৰিব এতিয়া এইবিলাক চব বগাহাটীত পৰিণত হ'ব সেখানে আমি সিবিআই বিচার আপনি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ আৰ কোড গুগল প্লে স্টোরও পাব এই নিউজ এইটিন এপ